এই সেউজীয়াৰ মাজে মাজে আজি আপোনালোকক এডোখৰ খুব ভাল জেগালৈ লৈ যাম। ভাল জেগা মানে এটা বিশেষ অনুষ্ঠানলৈ লৈ যাম। আচলতে আমাৰ চৰকাৰী বিদ্যালয়বিলাকৰ ওপৰত বদনাম আছে। চৰকাৰী বিদ্যালয়বিলাক বোলে ভাল নহয়, ল'ৰা ছোৱালী পঢ়িবৰ কাৰণে পৰিৱেশ নাই, এনেধৰণৰ বহু কথা আছে। কিন্তু এই বাগিচাখনত এখন বিদ্যালয় আছে, সেই বিদ্যালয়খনত মই আপোনালোকক দেখুৱাম। তাৰপিছত আপোনালোকে ক'ব যে চৰকাৰী বিদ্যালয় আচলতে কেনেধৰণৰ হয়। এখন লাকুৱা নাহৰহাবি বাগিচা, নাহৰহাবি বাগিচালৈ মই আজি আহিলোঁ এটা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ, নাহৰহাবি আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়লৈ। চৰকাৰে শেহতীয়াকৈ প্ৰতিখন বাগিচাত এখনকৈ আদৰ্শ বিদ্যালয় পাতিছে। বিদ্যালয়ৰ নামত চৰকাৰে দিছে ঘৰ বাৰী, কিন্তু এখন বিদ্যালয় কেনেকৈ থ'ব লাগে, এখন বিদ্যালয় কেনেকৈ থয়, এখন বিদ্যালয় পৰিৱেশ ৰচনা কোনে কৰে, এই কথাখিনি নিশ্চয় জনাৰ প্ৰয়োজন আছে। এখন বিদ্যালয়ৰ পৰিৱেশ ৰচনা হ'ব, সেই বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক আৰু সমাজ, এই চাৰিটা বাহু যেতিয়া মিলিব তেতিয়া এখন সুন্দৰ বিদ্যালয় হ'ব। কথাখিনি কৈ থাকোঁতে পালোহি মই বিদ্যালয়খন, এইখন চাওক, এখন সুন্দৰ বিদ্যালয়, এইখন নাহৰহাবি আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়, অতি সুন্দৰ পৰিৱেশত থকা এখন বিদ্যালয়। বিদ্যালয়খনৰ যি ভৱন, সেই ভৱন দেখি নিশ্চয় ভাবিছে যে ইটো বেচৰকাৰী বিদ্যালয়, ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ তুলনাত তাতকৈ বহু উচ্চত আছে বিদ্যালয়ৰ ভৱনসমূহ। ইয়াৰ যিখিনি প্ৰয়োজনীয় সামগ্ৰী, যি এক পৰিৱেশ, সেই পৰিৱেশো খুব সুন্দৰ। চাইকেল গেৰেজ আছে, সুন্দৰকৈ এখন বাগিচা আছে, সম্পূৰ্ণ তাত মাটি আছে, যিমান প্ৰয়োজনীয় মাটি আছে। আৰু বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক যিখিনি সুবিধা দিব লাগে, সেই সুবিধাখিনি এই বিদ্যালয়ত খুব সুন্দৰকৈ এটা পৰিৱেশ ৰচনা কৰিছে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে, আৰু এই কথা স্বীকাৰ কৰিব লাগিব। কাৰণ বিদ্যালয়খনলৈ গৈ মই যিটো পৰিৱেশ পালোঁ, তেতিয়াই গম পাইছোঁ যে এখন বিদ্যালয় অকল চৰকাৰে দিয়া ঘৰকেইটাৰে সুন্দৰ নহয়, বিদ্যালয় এখন সুন্দৰ হ'বলৈ লাগিব তাত কৰ্মৰত প্ৰত্যেকগৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ ত্যাগ, কাম কৰাৰ খেপা, এই গোটেই কথাখিনি প্ৰয়োজন আছে। বিদ্যালয়খনলৈ গৈছিলোঁ, সেইদিনাখন আছিল বিদ্যালয়খনত এটা বিশেষ অনুষ্ঠান। অনুষ্ঠান মানে 2022 বৰ্ষত স্থাপন হোৱা এই বিদ্যালয়খনে এইবাৰ দশম শ্ৰেণীৰ পৰীক্ষা দিয়াইছে ছাত্ৰ ছাত্ৰীক, আৰু 100% উত্তীৰ্ণ হৈছে। কথাষাৰ কেনেকুৱা লাগিলে? মাত্ৰ দুবছৰীয়া এখন বিদ্যালয় য'ত ছাত্ৰ ছাত্ৰীক 100% উত্তীৰ্ণ হ'ব পৰাকৈ পৰিৱেশ দিয়া হৈছে। আৰু ইয়াত পঢ়ে কোনখিনি ছাত্ৰ ছাত্ৰী? চাহ বাগিচা এলেকাৰ যিখিনি ছাত্ৰ ছাত্ৰী, চাহ বাগিচা এলেকাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত পঢ়ে। আৰু সেইদিনাখন বিভিন্ন শিক্ষাবিদ এই বিদ্যালয়খনলৈ আহিছে আৰু ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনাইছে, তেওঁলোকক প্ৰত্যেককে উৎসাহিত কৰিছে। বিদ্যালয় কৰ্তৃপক্ষই একোখনকৈ সম্বৰ্ধনা পত্ৰ, একোখনকৈ গামোচাৰে এই ছাত্ৰ ছাত্ৰীসকলৰ আদৰণি জনাইছে। আচলতে তেওঁলোকক এই যে যি শিক্ষাৰ ফলত যি মানুহে সন্মান লাভ কৰিব পাৰে, শিক্ষাই যে মানুহক সন্মান দিয়ে, সেই কথাটো বুজাবলৈ চেষ্টা কৰা হৈছে। আৰু সেইদৰেই থকা প্ৰতিগৰাকী ইয়াত যিসকল অতিথি নিমন্ত্ৰণ কৰিছিলে, তেওঁলোকে প্ৰত্যেকেই সুন্দৰকৈ ছাত্ৰ ছাত্ৰীসকলক সেই অভিবাদন গ্ৰহণ কৰাত অভিবাদন প্ৰদান কৰিলে, আৰু সমান্তৰালভাৱে প্ৰত্যেকেই বক্তব্য ৰাখিলে তাত, প্ৰত্যেকে বক্তব্য ৰাখি কেনেকৈ শিক্ষকসকলে এজন ছাত্ৰ গঢ়িব বা ছাত্ৰী গঢ়িবৰ কাৰণে শিক্ষকসকলৰ কিমান ত্যাগ আছে, শিক্ষকসকলে কি কাম কৰে, এই গোটেইখিনি ছাত্ৰ ছাত্ৰীসকলক বুজাই দিলে। পৰিৱেশটো খুব ভাল লাগিছিলে আচলতে, আৰু পৰিৱেশটো ভাল লগাৰ কাৰণেই মই সম্পূৰ্ণ অনুষ্ঠানটোত উপস্থিত থাকিলোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰাৰ সুযোগ পালোঁ, মত বিনিময় কৰিলোঁ। কিন্তু মই দেখিলোঁ যে ইয়াত যিমানখিনি ছাত্ৰ ছাত্ৰী আছে তাৰ অধিকাংশই হ'ল দৰিদ্ৰ সীমাৰেখা তলৰ ছাত্ৰ ছাত্ৰী। তেওঁলোকক সপোন দেখিবলৈ শিকোৱা হৈছে,
সপোন সপোন দেখিবলৈ শিকোৱা হৈছে। আৰু এই যে শিক্ষাই মানুহক এখন সমাজ দিয়ে, এখন সুস্থ সমাজ দিয়ে, সেই সমাজখনলৈ তেওঁলোকক আগবাঢ়ি যাব পৰাকৈ প্ৰস্তুত কৰিবৰ কাৰণে এনেধৰণৰ শিক্ষানুষ্ঠানবিলাক যে এখন এখন কমাৰশাল, সেই কথাটো কিন্তু বুজাই দিছে নাহৰহাবি আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ে। আৰু মই প্ৰতিগৰাকী চালোঁ, শিক্ষয়িত্ৰীসকল গণবেশ পৰিধান কৰিছে, দেখিছে নহয় সেই শিক্ষয়িত্ৰী, প্ৰতিগৰাকী শিক্ষয়িত্ৰীয়ে একেযোৰ পোচাকেই পৰিধান কৰিছে। এই যে গণবেশ পৰিধান কৰা, এই যে মাৰ্জিত সাজ পোছাক শিক্ষকে পৰিধান কৰা, এই কথাবিলাকেও কিন্তু ছাত্ৰ ছাত্ৰীক মনত প্ৰভাৱ পেলায়, আচলতে মনত প্ৰভাৱ পেলায়। আৰু বিদ্যালয়ৰ অধ্যক্ষ হ'ল লক্ষী খাটিমুৰীয়া। লক্ষী খাটিমুৰীয়াই ছাত্ৰ ছাত্ৰীসকলক যেনেকৈ শাসন কৰে তেনেকৈ মৰমো কৰে। এইগৰাকী হ'ল অতুল ৰাজকোঁৱৰ, তেখেতেও ছাত্ৰ ছাত্ৰীসকলৰ এই গোটেই অনুষ্ঠানটোত খুব ভাল পাইছিলে। প্ৰত্যেকেই বাগিচা কৰ্তৃপক্ষৰ পৰা, ইয়াত পৰিচালনা সমিতিৰ সভাপতিজন বাগিচা কৰ্তৃপক্ষৰ হয়, যিহেতু বাগিচাই অলপ তাত সা সুবিধা প্ৰদান কৰিব লাগে, কিন্তু সেই বাগিচাৰ পৰা সা সুবিধা ল'বলৈ ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকল ৰৈ থকা নাই। তেখেতসকলে নিজাববীয়াকৈ বহু উদ্যোগ গ্ৰহণ কৰিছে আৰু সেই কথাখিনিও মই আপোনালোকক দেখুৱাম, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আচলতে এখন চৰকাৰী বিদ্যালয় কিমানখিনি গুণগতভাৱে উন্নত নিশ্চয় জানিব যে আমি মাত্ৰ ছাত্ৰ ছাত্ৰীক বা সন্তানক বেচৰকাৰী বা ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ লৈ যাওঁ যে, কিন্তু এনেধৰণৰ চৰকাৰী বিদ্যালয় আছে যিবিলাক বিদ্যালয়ে বেচৰকাৰী বা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক বহু গুণে ফেৰ মাৰি আগবাঢ়ি যাব পাৰিব। কাৰণ ইয়াত যিসকল ছাত্ৰ ছাত্ৰী পঢ়িছে, এই ছাত্ৰ ছাত্ৰীসকলক নম্বৰ চাই ইণ্টাৰভিউ লৈ এডমিশ্যন দিয়া নহয়, ইয়াত ঘৰে ঘৰে ল'ৰা ছোৱালী বিচাৰি বিচাৰি আনি ইয়াত পঢ়িবলৈ দিয়া হয়। ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ ঘৰলৈ যায়, ঘৰলৈ গৈ ছাত্ৰ ছাত্ৰী কিয় নাই অহা, কি হৈছে, এই কথাখিনি খবৰ লৈ ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহক, তেওঁলোকক যিখিনি সুবিধা দিব লাগে সেই সুবিধাখিনি প্ৰদান কৰাৰ এটা এটা সাংঘাতিক ত্যাগ। আচলতে চৰকাৰী বিদ্যালয়ৰ শিক্ষকৰ ওপৰত যিবিলাক বদনাম কৰি আছে, সেই বদনামবিলাক তেনেকুৱা ধৰণৰ নহয়। চৰকাৰী বিদ্যালয়ত যেতিয়া কোনোবা এজন শিক্ষকে কাম কৰে, তেওঁলোকৰ দায়বদ্ধতা কিমান, তেওঁ নিশ্চয় ভুক্তভোগীয়ে গম পাব। ছাত্ৰ ছাত্ৰীয়ে সাংস্কৃতিক কাৰ্যসূচী পৰিৱেশন কৰিছে, তাৰপিছতে মই বক্তব্য ৰখাৰ সুবিধা পালোঁ। আৰু মই যেতিয়া বক্তব্য ৰখাৰ সুবিধা পালোঁ, মই ছাত্ৰ ছাত্ৰীসকলৰ বৰ্তমান সমাজ ব্যৱস্থাৰ লগত নিজক কেনেকৈ লৈ যাব, সপোনবিলাক কেনেকৈ সফল কৰিব, তেনেধৰণৰ বহু কথা ক'লোঁ। আচলতে যিখিনি কথা মোৰ সেই সময়ত মনলৈ আহিছিলে, সেই গোটেই কথাবিলাকেই মই তেওঁলোকক ক'লোঁ। আৰু ভাল লাগিল এই যে সেউজীয়া সেউজীয়া সপোন দেখা এই নতুন প্ৰজন্মটো, যাক লৈ আমি সপোন দেখোঁ, এখন সুন্দৰ সমাজ হ'ব, এখন সুন্দৰ সমাজ, যিখন শিক্ষিত সমাজ হ'ব, এই শিক্ষিত সমাজখনৰ অংকুৰবিলাক, এইবিলাক বীজবিলাক আমি চাবলৈ পাইছোঁ। এই কথাবিলাক, এওঁলোকৰ লগত কটোৱা সময়বিলাক হয়তো কেতিয়াও আমি পাহৰিব নোৱাৰিম। আচলতে এইবিলাক এটা স্মৰণীয় মুহূৰ্ত আমাৰ কাৰণে। আচলতে মই চৰকাৰী বিদ্যালয়ৰ শিক্ষক হিচাপে সেইখন বিদ্যালয়লৈ গৈ মই নিজে গৌৰৱ অনুভৱ কৰিছোঁ। মই গৌৰৱ অনুভৱ কৰিছোঁ তাৰ শিক্ষকসকলৰ যিখিনি পৰিকল্পনা, বিদ্যালয়খনক লৈ যিখিনি পৰিকল্পনা। আৰু এইটো কথা ক'ব লাগিব, তেওঁলোক তাত অস্থায়ী শিক্ষক, তেওঁলোকক আন আন বিদ্যালয়ৰ পৰা নি পেলাই সেই বিদ্যালয়খনত মাত্ৰ তেওঁলোকক ৰখা হৈছে, আৰু তাৰপিছতো তেওঁলোকে সেই বিদ্যালয়খনক ইমান আপোন কৰি লৈছে, ইমান আপোন কৰি লৈছে, নিশ্চয় দেখিছে এই ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যেকগৰাকী প্ৰথম বিভাগৰ পৰা তৃতীয় বিভাগলৈকে, যিমান যি বিভাগতে উত্তীৰ্ণ নহওক, কিন্তু সমতাৰে সকলোকে যিটো উত্তীৰ্ণৰ যিটো ফূৰ্তি, যিটো আনন্দ, সেইটো সকলোকে অনুভৱ কৰিবলৈ এটা সুবিধা প্ৰদান কৰিছে। আমি মাত্ৰ প্ৰথম শ্ৰেণীত প্ৰথম বিভাগত যিসকল পাছ কৰে তেওঁলোকৰ ওচৰলৈ যাওঁ, বা যিসকলে বহুত নম্বৰ পায় তেওঁলোকে, কিন্তু বিদ্যালয়খনৰ কাৰণে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী সমান, আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক তেওঁলোকে আগবঢ়াই নিব বিচাৰে। ছাত্ৰই বক্তৃতা দিছে, আৰু এনে এটা পৰিৱেশৰ পৰা তেওঁলোক বিদ্যালয়লৈ আহিছে, আপোনালোকে আচৰিত হৈ যাব। তেওঁলোকৰ যিটো পৰিৱেশ, এই যিসকল ছাত্ৰ ছাত্ৰী আহে, তেওঁলোকে হয়তো কোনোবাই এসাঁজ খায় এসাঁজ নাখায়, কাৰোবাৰ দেউতাকে বাগানত হাজিৰা কৰে, কাৰোবাৰ মাকে বাগানত হাজিৰা কৰে,
কোনোবা হয়তো অন্য দিন মজুরি করে, কোনোবা হয়তো বাগানের পার্মানেন্ট ওয়ার্কার, কোনোবা হয়তো টেম্পোরি ওয়ার্কার, মানে একটা অর্থনৈতিক ফল সচ্ছল নহয়। তৎসত্ত্বেও সপোন দেখবল বাধ্য করাইছে। এয়া লক্ষ্মী হাতিমুড়িয়া বিদ্যালয়খনের অধ্যক্ষ, আর তেখেতে সুন্দরক অতি সুন্দরক বিদ্যালয়খন পরিচালনা করেছে। বিদ্যালয়খন পরিচালনা সুন্দরক করার কারণেই বিদ্যালয়খনে এই ফল দেখাবলে বাধ্য হয়েছে, আসলে সফল হয়েছে ফল দেখাবর কারণে। আর আপনি যদি বিদ্যালয়খনের পরিবেশটা চাবলে যায়, মই নিশ্চয় পরিবেশটা আপনার দেখাবলে চেষ্টা করিম। বিদ্যালয় পরিবেশটা অতি সুন্দর, অতি সুন্দর একটা পরিবেশত বিদ্যালয়খন আছে। আর বিদ্যালয়ের নিজের নিজেই বহু কাম শিক্ষক শিক্ষয়িত্রীসকলে করেছে, বহু কাম প্রধান শিক্ষকের নেতৃত্বত হয়েছে, বা মানে যিজন প্রিন্সিপাল তেখেতের এইটো পিছপা নতুনক ঘর বনাই আছে। এই যে ছাত্র ছাত্রীসকলের যে দুস্তালি যে ধেমালি আনে নেদেখে আমি শিক্ষকসকলে দেখো, ইমান এটা আনন্দ লাগে সেই মুহূর্তবুর ফুলনি এখন থাকার নিচিনা লাগে। মই আহিলো টিএলএম কর্নারলে, ইয়াত আমি শিক্ষণীকরণ সামগ্রীবিল থাকা হয়েছে, টিএলএম কর্নার ব্যবহারিক শিক্ষা। আসলে যিকোনো পাঠদান করতে আমি কিছু সামগ্রী লোক যাবিল আমি টিচিং লার্নিং মেটেরিয়ালস বলে কো টিএলএম। এয়া হল লাইব্রেরি, লাইব্রেরি সরকারে আসবাব দিছে, সরকারে সামগ্রী দিছে, কিন্তু তাক সুপরিকল্পিতভাবে রখার যে ব্যবস্থা সেইখিন শিক্ষক শিক্ষয়িত্রীসকলে করেছে খুব সুন্দর সুন্দরক কামখিন করেছে। চাও ভারতবর্ষ তথা বিশিষ্ট ব্যক্তিসকলের ফটো পরিচয় হওয়ার কারণে সুবিধা, আধ্যাত্মিক চিন্তা চর্চার কারণে মা দেবী সরস্বতীর মূর্তি প্রতিমূর্তি, এইদরে এইবিল হল ছাত্র ছাত্রীসকলের সৃজনীমূলক কাম কাজবিল আর বিজ্ঞানের ধারণা দিবর কারণে প্রতিখন বেড়েই বিদ্যালয়খনের প্রতিখন বেড়তেই আছে শিক্ষা শিক্ষা আর শিক্ষা। অকনমান আমি ছাত্র শিক্ষক শিক্ষয়িত্রী জিরণি চোরা, এই যে দেখিছে এইজোপা হল বৃক্ষ, দিবক বৃক্ষ, ইয়াত দিবকবিলাকর নাম লিখা আছে। এতিয়া বলক ইকো ক্লাব, আমার আজিকালি বিদ্যালয়বিলাকত ইকো ক্লাব থাকে, জৈব বৈচিত্র্যর কারণে কাম করে, আর তালই সোমাই যায় এখন বাড়ি দেখিছে না, শাড়ি শাড়ি অমিতা, এই যে অমিতাবুর দেখিছে, এই অমিতা কিন্তু মধ্যাহ্ন ভোজনের সময় এই অমিতাই আহার খাদ্য হিসাবে দিয়া হয়। এই নিজের বাড়ির ফসল, নিজের বাড়ির ফসলের ছাত্র ছাত্রীসকল মধ্যাহ্ন ভোজন করাব পড়া, যেবিল বেঙেনা লাগি আছে এইবিল বেঙেনা লাগি আছে, অমিতা দেখিছে না, অমিতা শাড়ি শাড়ি অমিতা গছ, বাড়িখন দেখি খুব ভাল লাগিল। আসলে বিদ্যালয়খনের যাবিল জায়গা পড়ি আছে সেই জায়গাবিলকে করেছে কি খেতি, এজোপা আমলখি গছ খেতি করবলে ধরেছে, খেতি করেছে, বিলাহী লাগি আছে একদম সুন্দরক বিলাহী লাগি আছে, অল্প দিনত পকিব আর ছাত্র ছাত্রী খাবলে পাব, জলকিয়া লাগি আছে, মানে এইফালে রঙলাও মানে দেখাম, রঙলাও লাগি আছে, রঙলাও লাগি আছে, আর আজি রঙলাও খালো আমি। আসলতে খুব সুন্দরক জায়গা সমূহ এনেই পড়ে থাকবলে দিয়া নাই, সেই জায়গা সমূহ খেতি করেছে রঙলাও, এ আছো রঙলাও লাগি আছে, রঙলাও খেতি করেছে। আকো আমি যদি অন্যান্য পরিবেশবিল চাবলে যাও, এয়া হল শিক্ষক শিক্ষয়িত্রীর জিরণি কোঠা, কেনকা লাগিছে আপনার? হয়তো ব্যক্তিগত খণ্ডর বিদ্যালয়টি ইমান সুন্দর কোঠা নেপাব, প্রত্যেকজন শিক্ষক শিক্ষয়িত্রীর কারণে নির্দিষ্ট আসন, নির্দিষ্ট টেবুল, এফালের পর চাই গিয়ে আসো আর চাই আপনার, এয়া হল অধ্যক্ষর কোঠা, অধ্যক্ষ লক্ষ্মী হাতিমুড়িয়াদেব বহি আছে, মানে আসলে কথা নেপাতো মাত্র দেখালো আপনার, কারণ মানে বিদ্যালয়খন মানে নিজে অনুভব যেখানে করেছো সেইখিন আপনার দেখাবলে চেষ্টা করেছো, ময়ো মানে বাহিরেরপর গিয়ে কি অনুভব করেছো। প্রযুক্তিবিদ্যার সময় এখানে কম্পিউটার শিক্ষার প্রয়োজন আছে, বিদ্যালয়ত সেই ব্যবস্থাও আছে, ছাত্র ছাত্রীর সৃজনীমূলক যাবিল চিন্তাধারা তার প্রতিফলন করবর কারণে কিছু উপায় দিয়া হয়, যে ওয়াল মেগাজিন বা কিবা কিবা, বা নিজের শ্রেণীকোঠাতেই কিছু সৃজনীমূলক সৃষ্টি নিজের শ্রেণীকোঠার বেড়তে আনবলে দিয়া হয়,
এইবোৰ হ'ল শ্ৰেণী কোঠা। মানে এখন এয়া চক দিব্যাংগৰ কাৰণে বেলেগে আছে, হাত কেনেকৈ ধুব লাগিব তাৰ হেৰি আছে, আৰু এটা বৃহৎ ভৱন বিদ্যালয়খনত, এইবিলাক হ'ল তেওঁলোকৰ প্ৰাচীৰ পত্ৰিকা, ছাত্ৰ ছাত্ৰীৰ প্ৰাচীৰ পত্ৰিকা, ছাত্ৰ ছাত্ৰীৰ সৃজনীমূলক চিন্তাবিলাকৰ প্ৰতিফলন। আৰু বোলো অকণমান সোমাই যাওঁ, এয়া হ'ল এতিয়া বনাই আছে শিক্ষক শিক্ষয়িত্ৰীসকলে নিজৰ ফালৰ পৰা, এইটো হ'ল তেওঁলোকে ডাইনিং হ'ল, এটা মুকলি, ছাত্ৰ ছাত্ৰীয়ে ক'ত ভাত খাব, সেইকাৰণে এটা ডাইনিং হ'ল বনাইছে, আৰু এইটো সম্পূৰ্ণ মুকলি হৈ থাকিব। আজি যিহেতু খাদ্য বেছিকৈ বনাবলগীয়া হোৱাৰ কাৰণে বাহিৰত বনাইছে, কিন্তু কিমান পৰিষ্কাৰ ৰান্ধনীসকল চাওক। এইটো হ'ল পাকঘৰ, পাকঘৰ দেখিছে ইমান সুন্দৰ পৰিষ্কাৰ। মানে মই প্ৰথমৰ পৰা কৈ আছোঁ যে এখন বেচৰকাৰী বিদ্যালয়ৰ লগত সমানে ফেৰ মাৰিব পৰা এখন বিদ্যালয় নাহৰসাবি আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়, আৰু প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী হ'ল অতি দায়বদ্ধ, আচলতে ত্যাগী মনোভাৱৰ, এইবিলাক ছাত্ৰ ছাত্ৰীৰ সৃজনীমূলক কাম কাজ। তাৰ মাজে মাজে বেৰবিলাকত ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰয়োজনীয় যিবিলাক বস্তু, যিবিলাক পাঠ্যপুথিত নাপাওঁ, সেইখিনি কিন্তু এনেধৰণে ব্যৱস্থা কৰা হৈছে, প্ৰাচীৰ পত্ৰিকা নিশ্চয় দেখিছে। এতিয়া আহক শিক্ষক শিক্ষয়িত্ৰী, মই প্ৰিন্সিপালৰ নাম ক'লোৱে, লক্ষী খাতিমুৰীয়া, জয়ন্ত কলিতা, চাউচিং ৰাজকুমাৰী, ৰিমকি গগৈ দত্ত, নয়নমণি গগৈ কোঁৱৰ, চিন্ময়ী বৰা, দুলাল মোহন, হেমন্ত গগৈ, মানে এ হ'ল বন্তি তাঁতী গেষ্ট টিচাৰ, প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী হ'ল ইয়াত ত্যাগী মনোভাৱৰ আৰু অতি সুশৃংখলিত আৰু সুপৰিকল্পিতভাৱে কামবিলাক কৰে, আৰু যাৰ কাৰণে তেওঁলোকে দুটা বছৰত ছাত্ৰ ছাত্ৰী গোটাই আনি 100% উত্তীৰ্ণৰ এক ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। বিদ্যালয়খনলৈ আহি মই বহুত কথাই উপলব্ধি কৰিলোঁ, বহু কথাই নিজে শিকি গ'লোঁ। আচলতে মোৰ বিদ্যালয়খন মই তেনেকৈ সজাব পাৰিছোঁ নাই, নিশ্চয় মোৰ বিদ্যালয়খনো আপোনাক এদিন দেখুৱাম, আপোনালোকক আমাৰ বিদ্যালয়খনো দেখুৱাম, খুব সোনকালে আমাৰ বিদ্যালয়খন দেখুৱাম। আমিও এনে কিছুমান কাম কৰোঁ যে আমি বেচৰকাৰী বিদ্যালয় নহয়, আমাৰ বিদ্যালয়বিলাকক প্ৰমোচন কৰোঁ, আমাৰ বিদ্যালয়বিলাকক ৰাইজৰ আগত দেখুৱাই দিওঁ যে চৰকাৰী বিদ্যালয় এনেকৈ চলি আছে। চৰকাৰী বিদ্যালয় অকল বদনাম গাই থাকিলে আচলতে নহয়, চৰকাৰী বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীয়ে ত্যাগ কৰে। এই কথাখিনি দেখুৱাবলৈ মই আজি আজি এই ভিডিঅ'টো কৰিলোঁ, এই ভিডিঅ'টো কৰি উভতিছোঁ বলক। বহুত দীঘলীয়া এটা সময় আজি দিনটো মই ইয়াত পাৰ কৰিলোঁ, আৰু দীঘলীয়া সময়টোত মই যিখিনি পালোঁ, বিদ্যালয়খন এটা সুন্দৰ পৰিৱেশ, চৰকাৰী বিদ্যালয়ৰ এটা সুন্দৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ পাই মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ এজন চৰকাৰী বিদ্যালয়ৰ শিক্ষক হিচাপে। আৰু এতিয়া পুনৰ উভতি যাবলৈ লৈছোঁ এই ৰাস্তাই আচলতে অকণমান কেঁচা হৈ আছে ৰাস্তাটো, বৰষুণ দিয়াৰ কাৰণে অকণমান বোকাও হৈছে, ছাত্ৰ ছাত্ৰী অহাৰ কাৰণে বিশেষ অসুবিধা নহয়, কাৰণ শিল দিয়া ৰাস্তা, পিছল নহয় ৰাস্তাটো। তাৰপিছতে যিহেতু বাগিচাৰ পকা ৰাস্তা আছে, বাগিচাৰ মাজৰ পকা ৰাস্তা, বাগিচাৰ মাজতে বিদ্যালয়খন আছে, আৰু বাগিচাৰ পৰা যিমানখিনি সা সুবিধা দিব লাগে, পানীৰ পৰা আদি কৰি, সেইখিনি নিশ্চয় যোগান ধৰিছে। আৰু বাগিচাৰ সম্পূৰ্ণ সমৰ্থনত আৰু ৰাইজৰ সহযোগত আৰু বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু অধ্যক্ষৰ ত্যাগী মনোভাৱৰ বাবে এখন সুন্দৰ বিদ্যালয়ে কাৰ্যনিৰ্বাহ কৰি আছে, চলি আছে ৰাইজৰ মৰম লৈ। সেইখন হৈছে নাহৰসাবি চাহ বাগিচাৰ, শিৱসাগৰ জিলাৰ, আচলতে শিৱসাগৰ জিলাৰ নহয়, অবিভক্ত শিৱসাগৰ জিলা, চৰাইদেউ জিলাৰ নাহৰসাবি চাহ বাগিচাৰ আদৰ্শ মাধ্যমিক বিদ্যালয়খনলৈ মই আপোনালোকক আনিলোঁ। আৰু কেনে লাগিলে নিশ্চয় ক'ব, বিদ্যালয়খন দেখি আপোনালোকে ক'ব কেনে লাগিলে। ইয়াৰ পিছতে যদি কোনোবাই কয় যে চৰকাৰী বিদ্যালয়ত একো পৰিৱেশ নাই, তেতিয়াহ'লে তাতকৈ ক'বলগীয়া একো কথা নহয়, এখন বাগিচাৰ মাজৰ বিদ্যালয়, বাগিচাৰ মাজৰ বিদ্যালয়। চৰকাৰে মাত্ৰ ঘৰটো দিয়ে, তাৰ পিছৰ কামখিনি কিন্তু শিক্ষক শিক্ষয়িত্ৰী, সমাজ, অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ কাম। এই চাৰিডাল বাহু যেতিয়া মিলিব, তেওঁলোকে এখন সৰ্বাংগ সুন্দৰ বিদ্যালয় গঢ়ি তুলিব লাগিব। মই পুনৰ এবাৰ শেষত ক'ম, জয়তু।
নাহরখাবি চাহ বাগিচা আদর্শ উচ্চ মাধ্যমিক বিদ্যালয়। কেতিয়াবা যদি সুবিধা পায় বিদ্যালয়খন চাবলৈ এবাৰ আহিব আৰু বিদ্যালয়খন চাই মই কোৱা ভিডিঅ'ৰ এই বিদ্যা ভিডিঅ'টো কিমানখিনি সত্য কিমানখিনি অসত্য তেওঁ উপলব্ধি কৰিব। প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী বিদ্যালয়খনৰ প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অধ্যক্ষ মহোদয়ক।